मरम छात्र छात्री तुम लोग आटाक मैं मोर यूट्यूब चेनेल सिकास क्लासरूम स्वागत आशा कर छात्र छात्री आज आम पढ़ीम पंचम श्रेणी इंगराजी पाठ्यपुथिर आठ नम्बर लेसनटर नाम से द हॉक एंड डियर फ्रेंड्स द हॉक माने कि जानने हॉक माने होसे हेन चराई एंड डियर फ्रेंड्स आरो हिहतर बंधुबर्ग लेसन तो आरम्भ करूँ वन्स अपन ए टाइम डियर लिव्ड ए फैमिली अफ हॉक्स इन ए फॉरेस्ट वन्स अपन ए टाइम ए समय डियर लिव्ड ए फैमिली अफ हॉक्स इन ए फॉरेस्ट এখন অরণ্যত এটা হকর ফ্যামিলি মানে হকর পরিয়াল এটা বাস করেছিল দে লিভ অন এ ট্রি নিয়ার এ লেক দে লিভ তেওঁলোকে বাস করেছিল অন এ ট্রি এজোপা গছর উপরত নিয়ার এ লেক এটা লেকর বা মানে লেকক কি কয় হ্রদ বুলি কয় হ্রদর পারত সিহঁতে হ্রদর পাৰৰ এজোপা গছত বাস কৰিছিল ডিয়ার ওয়ার এ মেল হক এ ফিমেল হক এণ্ড ডিয়ার কিডস হক ইন ডিয়ার ফেমিলি সিহঁতৰ পৰিয়ালটোত কি আছিল মেল হক মতা চৰাইটো আছিল ফিমেল হক মাইকী চৰাইটো আছিল আৰু সিহঁতৰ পোৱালি আছিল কিডস হক মানে সিহঁতৰ পৰিয়ালটোত মাক দেউতাক আৰু পোৱালিকেইটা আছিল They were a happy family. Hihotor poriyaltu sukhi poriyal asil. A lion, a kingfisher and a turtle also lived in that forest. He forest khonot ba aranya forest mane hoise aranya. He aranya khonot eta lion mane hingho, a kingfisher eta masruka sarai and a turtle আৰু এটা কাচ বাস কৰিছিল ওৱান ডে দ্য ফিমেল সাজেষ্টেড টু হাৰ হাজবেণ্ড দ্য মেল হক টু মেক ফ্ৰেণ্ডছ উইথ দ্য লায়ন দ্য কিংফিছাৰ এণ্ড দ্য টাৰ্টল আৰু এদিন সেই মাইকী চৰাইজনীয়ে হকটোৱে তাইৰ গিৰিয়েকক মানে মতা হকটোক পৰামৰ্শ দিছিল কি বুলি টু মেক ফ্ৰেণ্ডছ বন্ধুত্ব কৰিবলৈ উইথ দ্য লায়ন দ্য কিংফিছাৰ এণ্ড দ্য টাৰ্টল সেই লায়নটো সিংহটো মাছৰুকা চৰাইটো আৰু টাৰ্টলটো কাছটোৰ লগত বন্ধুত্ব কৰাৰ পৰামৰ্শ দিছিল দ্য মেইল হক ৰেডিলি এগ্ৰিড টু ডেট গুড আইডিয়া এণ্ড মেড ফ্ৰেণ্ডছ উইথ ডিম আৰু মতা হকটোৱেও কি কৰিছিল তৎক্ষণাত সন্মতি দিছিল এগ্ৰিড ৰেডিলি এগ্ৰিড তৎক্ষণাত সন্মতি প্ৰদান কৰিছিল টু ডেট গুড আইডিয়া আৰু সেই ভাল আইডিয়াটোত বা ভাল পৰামৰ্শটো সি চৰাইটোৰ লগে লগে সন্মতি দিছিল আৰু সিহঁতৰ লগত বন্ধুত্ব স্থাপন কৰিছিল দ্য হক ফেমিলি দ্য লায়ন দ্য কিংফিছাৰ এণ্ড দ্য টাৰ্টল বিকেম হেপিয়াৰ দেন বিফৰ আফটাৰ দে মেট ওৱান এনাডাৰ সেই হক ফেমিলিটো লায়নটো কিংফিছাৰ আৰু টাৰ্টল মানে বহুত সুখী হৈছিল ইজনে সিজনক লগ পোৱাৰ পিছত বহুত সুখী হৈছিল আগতে যিমান সুখী আছিল তাতকৈ বেছি সুখ তেওঁলোকে বা আনন্দ তেওঁলোকে পাইছিল বন্ধুত্ব গঢ়ি উঠাৰ পিছত দিছ ষ্টাৰ্টেড লিভিং এ জয়ফুল লাইফ আৰু সিহঁতে এটা আনন্দপূৰ্ণ জীৱন আৰম্ভ কৰিছিল Suddenly, one morning, some men came to the forest for hunting. Suddenly, mane hotate, one morning, edin ratipua, some men came to the forest for hunting. Kisuman manhu, hei aranya honoloi, sikar koribole ahisil. Hunting mane hoise sikar kora, sikar koribole ahisil.
they were not able to find anything till night. Hihote rati loke ekua ta sikar koribolai bisai pua nasile. They went to the lake, but there also they found nothing. Hihote hei hrotu loke goisile, but kintu te loke eku bisai pua nasile. They became tired and so they lay down under the tree where the hawk family lived. Hihotor borbhagor lagisil, mane sikari kijonor borbhagor lagisil, gotike hihote ki korisile, jizopa gosot he hawk family tur bah korisile, he gosupar dolote bagor disile. But they couldn't sleep because the flies and the mosquito disturbed them. Hihote kintu khubo pora nasile karon kyo je makhi aru mohbure hihotok bor amoni korisil. They got up and built a fire on the shore of the lake to drive away the flies and the mosquitoes. Hihote ki korile, they got up uthile and built a fire aru ekura jui dhorile on the shore of the lake, a lake tur parot, to drive away the flies and the mosquito. He moh aru makhibur hedibor karone atorai pathabor karone hrot tur parot ekura jui dhorile. But the fumes awoke the hawk and the kids hawk cried out. Kintu he ji jui pura ulwa dhua aru gundhoi hawk family tu jokai tulile aru kids kitayo puali kitayo kandibuloi arambho korile. The hunter heard that cry and decided to catch the young hawks for their breakfast. Sikari kejone he kandun huna paisil aru pai pele সিহঁতৰ ৰাতিপুৱাৰ আহাৰৰ কাৰণে সেই পোৱালিকেইটা ধৰিবলৈ সিদ্ধান্ত ল'লে. দে চাউটিড উইথ জয় এণ্ড টক টু ওৱান এনাডাৰ. সিহঁতে আনন্দত চিঞৰি উঠিল আৰু ইজনে সিজনৰ লগত কথা পাতিবলৈ ধৰিলে. দে পুট ম'ৰ উড অন দ্য ফায়াৰ এণ্ড দ্য ফায়াৰ ব্লেজ আপ. সিহঁতে জুইত আৰু বেছি কাঠ দিলে আৰু জুইকুৰ ডাঙৰকৈ ওপৰলৈ উঠি গ'ল. দ্য ফ্লেমছ অলমষ্ট ৰিচ দ্য নেষ্ট. আৰু সেই ধোঁৱাবোৰ গৈ প্ৰায় সিহঁতৰ চৰাইৰ বাঁহটোৰ ওচৰ পালেগৈ. দ্য হক্স অভাৰহাৰ্ড দিয়াৰ কনভাৰ্চেশ্যন এণ্ড ডিচাইডেড টু আস্ক দিয়াৰ ফ্ৰেণ্ডছ ফৰ হেল্প. দ্য হক অভাৰহাৰ্ড দিয়াৰ কনভাৰ্চেশ্যন. কনভাৰ্চেশ্যন মানে হৈছে কথোপকথন, অৰ্থাৎ চিকাৰীকেইজনে পতা কথাখিনি হক পৰিয়ালটোৱে শুনা পাইছিল. এণ্ড ডিচাইডেড আৰু ঠিক কৰিলে টু আস্ক দিয়াৰ ফ্ৰেণ্ড ফৰ হেল্প. তাহাঁতৰ যিকেইজন বন্ধু আছিল, কোন কোন আছিল বন্ধুকেইজন, এটা লায়ন আছিল, এটা কিংফিছাৰ আছিল আৰু এটা টাৰ্টল আছিল. গতিকে সিহঁতৰ পৰা সহায় বিচাৰিবলৈ সিদ্ধান্ত ল'লে. দ্য মেইল হক এট ফাৰ্ষ্ট ফ্লিউ স্পীডিলি টু দ্য কিংফিছাৰ. মেইল হকটো মতা চৰাইটোৱে প্ৰথমতে খুব বেগেৰে কিংফিছাৰৰ ওচৰলৈ উৰি গ'ল. ইট নেৰেটেড দ্য হোল ষ্টৰী টু দ্য কিংফিছাৰ. সি গৈ পেলাই কিংফিছাৰটোক গোটেই কথাটো খুলি ক'লে. দ্য কিংফিছাৰ এট ওৱান্স কেম এট দ্য লোকেশ্যন এণ্ড উইথ হিজ উইংছ ইট বিট দ্য ৱাটাৰ অফ দ্য লেক and sprinkled water on the fire. কি কৈছে যে দ্য কিংফিছাৰ এট ওৱান্স, সেই মাছটোকা চৰাইটো তৎক্ষণাত, এট ওৱান্স মানে তৎক্ষণাত, কেম এট দ্য লোকেশ্যন আৰু সেই ঠাইলৈ আহিছিল. এণ্ড উইথ হিজ উইংছ আৰু তাৰ পাখিৰে ডেউকাৰে ইট বিট দ্য ৱাটাৰ অফ দ্য লেক. লেকটো হ্ৰদৰ পানী কোবাইছিল. এণ্ড স্প্ৰিংকল ৱাটাৰ অন দ্য ফায়াৰ আৰু সেই পানীবিলাক ছিটিকাই দিছিল জুইৰ ওচৰলৈ, জুইৰ ওপৰলৈ. দ্য ফায়াৰ ৱাজ পুট আউট আৰু তাৰ কাৰণে কি হৈছিল, জুইকুৰ নুমাই গৈছিল.
The hunter made another fire and the kingfisher again put it out. তাৰ পিছত জুইটো নুমাই যোৱাৰ কাৰণে চিকাৰীকেইজনে আৰু একুৰা জুই ধৰিছিল কিন্তু কিংফিছাৰটোৱে সেইকুৰা জুইও নুমাই দিছিল তেনেকৈ ইট ৱাজ ডান ফৰ থ্ৰী টু ফ'ৰ টাইমছ এইদৰে তিনি চাৰিবাৰমান একেটা কামকে কৰা হৈছিল দ্য কিংফিছাৰ গট ভেৰি টায়াৰ্ড এবাৰ সেই কিংফিছাৰটো ভাগৰি পৰিছিল তিনি চাৰিবাৰ এনেকুৱাকৈ কাম কৰি কৰি সি ভাগৰি গৈছিল দেন দ্য মেইন হক ৱেণ্ট টু দ্য টাৰ্টাইল আৰু তাৰপিছত সেই মতা হকটো টাৰ্টাইলৰ ওচৰলৈ গৈছিল কাছটোৰ ওচৰলৈ গৈছিল দ্য টাৰ্টাইল কুইকলি কেম এট দ্য লোকেশ্যন আৰু তেতিয়াও টাৰ্টাইলটো অতি সোনকালে সিহঁতৰ ঠাইলৈ আহিছিল When he saw the burning fire, jetia he joli thoka jui ko dekha paisil, he dived into the water. He panit jap mari disil. Collected some mud and with it put the fire. Aro he talor pra kisuman buka, mud mane huse buka, pani aro mati milile jitu buka hoy, he buka সি মুখত লৈ আহিছিল আৰু সেইখিনিৰে জুইকুৰ নুমাই দিছিল এজ চুন এজ দ্য হাণ্টাৰ চ' দ্য টাৰ্টাইল দে ৱান্টেড টু কিল ইট আৰু যেতিয়াই সেই চিকাৰীকেইটাই কাছটোক দেখা পাইছিল তেতিয়া সিহঁতে তাক মাৰিব বিচাৰিছিল চ' দ্য টাৰ্টাইল ডাইভ ডিপ ইন টু দ্য ৱাটাৰ টু প্ৰটেক্ট ইটছেল্ফ গতিকে টাৰ্টাইলটোৱে পানীৰ একেবাৰে তললৈকে ডুব মাৰি দিছিল নিজকে বচাবলৈ ইট ফিয়াৰ্ড টু কাম আউট এগেইন আৰু সি ওপৰলৈ উঠি আহিবলৈ ভয় খাইছিল দিছ টাইম দ্য মেইল হক ফ্লিউ টু দ্য লায়ন ফৰ হেল্প এইবাৰ উপায় নাপায় কি কৰিলে মেইল হকটোৱে সহায় বিচাৰি লায়নৰ ওচৰলৈ উৰা মাৰি দিছিল In the meantime, the hunter lighted another fire. আৰু সেই মুহূৰ্ততে হাণ্টাৰকেইজনে চিকাৰীকেইজনে আন একুৰা জুই ধৰিছিল When the lion heard the story, he came roaring at the place. যেতিয়া লায়নটোৱে সেই কথাটো শুনা পাইছিল সেই কাহিনীটো শুনিছিল সি তেতিয়া লগে লগে কি কৰিছিল গুজৰি গুজৰি সেই ঠাইলৈ আহিছিল On hearing the lion's roar, the hunter cried out with fear and ran away. Aru hinghotur he gujoroni huni hunter kejone bhayot chiori uthisil aru dori polaisil. At last, the kingfisher and the turtle also came on the scene. Aru শেষত টাৰ্টাইল আৰু কিংফিছাৰো তাত আহি উপস্থিত হৈছিল দে এপ্ৰিচিয়েটেড দ্য ইফৰ্টছ মেড বাই অল এণ্ড লিভড হেপিলি ডিয়াৰ আফটাৰ সিহঁতে প্ৰত্যেকেই যিটো চেষ্টা কৰিছিল হক ফেমিলিটোক বচাবলৈ সেই কথা প্ৰত্যেকেই ইজনে সিজনক প্ৰশংসা কৰিছিল আৰু তাৰপিছত পুনৰ একে আনন্দেৰে থাকিবলৈ লৈছিল এই কাহিনীটো জাতকৰ সাধুৰ পৰা দিয়া হৈছে জাতকৰ টেইলছৰ পৰা তুলি দিয়া হৈছে এই কাহিনীটোৰ মৰেলটো মানে মূল কথাটো কি এ ফ্ৰেণ্ড ইন নীড ইজ এ ফ্ৰেণ্ড ইন ডিড তাৰ অৰ্থটো হৈছে বিপদৰ বন্ধুহে প্ৰকৃত বন্ধু মানে বন্ধুই যেতিয়া তোমাক বিপদত সহায় কৰে সেইজন বন্ধুহে প্ৰকৃত বন্ধু হয় লেচনটো ইয়াতে সমাপ্ত হৈছে গতিকে আজিলৈ এৰিছোঁ